গদাধৰ পাৰৰ কবি, তৰা, জনাক ইত্যাদি। শৰতৰ জনাকৰ হাত ধৰি বগা পাৰ চৰাইবোৰ নামিছে আজি গদাধৰৰ পাৰত। লুইতৰ পৰা সাগৰৰ সিপাৰৰ ফুলৰ সতে শান্তিৰ সংলাপ। ধুবুৰীৰ পৰা ভাহি আহিছে নিমাও মাও গধূলিৰ কবিতাৰ সুগন্ধি আৰু নিচুকনি গীত। তৰাবোৰ অস হৈ হৈ আকাশৰ সতে মানৱতাৰে উদাৰতাৰ কথা পাতে। গদাধৰ পাৰৰ কবিবোৰে লিখিব পাৰে মানৱ হৃদয়ত ভালপোৱাৰ মহাকাব্য আৰু হ'ব পাৰে মানুহৰ প্ৰথম প্ৰেমিক। গদাধৰ পাৰৰ কবিবোৰে লিখিব পাৰে মানৱ হৃদয়ত ভালপোৱাৰ মহাকাব্য হ'ব পাৰে মানুহৰ প্ৰথম প্ৰেমিক। ময়ো জনাক আৰু ফুলবোৰতকৈ ভাল পাওঁ জনতাক। গদাধৰ পাৰৰ কবিতাবোৰ যেন আজি আন্তৰ্জাতিক সত্তা। এদিন ভাল লগা জনাকক লগ পালোঁ গদাধৰৰ পাৰত। ফুলৰ গন্ধত আমোল মোলাই থকা জনাকে প্ৰেমৰ পোহৰ দিলে মানৱ বন্দনা গালে। আকৌ খোজ ল'লে গৌৰীপুৰৰ বহু আওহতীয়া গাঁৱলৈ। বাটত দেখা পালে পুৰণি গৰুগাড়ী, হাতী আৰু ধিমিক ধামাকৈ জ্বলি থকা এটি চাকি আৰু সংস্কৃতিৰ শ্লোগান দিলে। পিছত জনাকে যাত্ৰা কৰিলে মহাকাশলৈ। পৃথিৱীৰ প্ৰতিজন মানৱ দিব নতুন জ্যোতি আৰু প্ৰগতি। আকৌ জনাক মৰতত আহি শান্তি আৰু ঐক্যৰ বাণী শুনাব আৰু মাটিৰ চাকি জ্বলাই মানুহৰ সৈতে গাব মহামিলনৰ গান। আকৌ জনাক মৰতত আহি শান্তি আৰু ঐক্যৰ বাণী শুনাব আৰু মাটিৰ চাকি জ্বলাই মানুহৰ সৈতে গাব মহামিলনৰ গান। গদাধৰ পাৰৰ প্ৰতিজন কবি নক্ষত্ৰ তৰা চামিল হ'ব সমদলত, ছটিয়াই দিব হিংসাৰ দাবানলত শান্তিৰ জল। গদাধৰ পাৰৰ তৰাবোৰ জীৱনৰ প্ৰিয়তম, জনাক প্ৰেমৰ মহাকাব্য। যিমান দিনলৈকে পৃথিৱী কঁপি থাকিব অশান্তি হাহাকাৰত, সিমান দিনলৈকে শান্তিৰ বাবে প্ৰতিবাদ কৰিব গদাধৰ পাৰৰ কবি, তৰাবোৰ, জনাক আৰু অনন্য। যিমান দিনলৈকে পৃথিৱী কঁপি থাকিব অশান্তি হাহাকাৰত, সিমান দিনলৈকে শান্তিৰ বাবে প্ৰতিবাদ কৰিব গদাধৰ পাৰৰ কবি, তৰাবোৰ, জনাক আৰু অনন্য।